APSC 2022 বৰ্ষৰ ফলাফল ঘোষণা হ'ল। উত্তীৰ্ণ হ'ল 913 গৰাকী প্ৰাৰ্থী। ACSৰ প্ৰথম স্থান লাভ কৰিলে গৌৰীপুৰৰ ৰসিকা ইছলামে। অসম পুলিচ সেৱাৰ প্ৰথম স্থানত জিলিকিল হোজাইৰ ৰোহিত চৌধুৰী। এইবাৰৰ APSCৰ পৰীক্ষাৰ ফলাফলত 351 সংখ্যক স্থান লাভ কৰি উত্তীৰ্ণ হ'ল ডিমৰ আলোক ডেকা। আলোক ডেকাই 5 বছৰৰ পূৰ্বেই হেৰুৱাই পেলাইছিল চকুৰ আলোক, কিন্তু শাৰীৰিক প্ৰতিবন্ধকতাকো নেওচি আলোক ডেকা আগবাঢ়ি গ'ল। যথেষ্ট সুখী আৰু আপোনালোকৰ প্লেটফৰ্মটোলৈ মই ধন্যবাদ জনাইছোঁ। এখন ছাৰ্ভিচ পালোঁ, 351 ৰেংক মোৰ সেইটো হৈছে। এইটো মোৰ তৃতীয় এটেম্প্ট আছিলে। প্ৰথম এটেম্পটোত মই মেইনছ দিছিলোঁ আৰু মোৰ ভাইটি বন্ধু বহুতে মোক সহায় কৰিছিলে পঢ়া শুনা কৰাৰ ক্ষেত্ৰত। খুবেই হাৰ মানি যোৱা নাছিলোঁ। মই 2018ৰ পৰা এইটো জাৰ্ণি ষ্টাৰ্ট কৰিছিলোঁ আৰু মই ইউটিউবৰ ভিডিঅ' শুনি শুনিয়ে মই সেইবোৰ বুজোঁ। বুজি পেলাই মই আকৌ আমাৰ APSC ধৰক স্ক্ৰাইব দিয়ে তেওঁলোকক এনচাৰখিনি কৈ দিওঁ, তেওঁলোকে লিখি যায় আৰু তেনেকৈ মই আজি সফলতা লাভ কৰিলোঁ। বিশেষভাৱে সক্ষম পুত্ৰৰ সফলতাত স্বাভাৱিকতেই আৱেগিক হৈ পৰিছে পিতৃ মাতৃ। মই বহুত সুখী যিহেতু ল'ৰাৰ ৰোগ এটা আছিল, গতিকে তেওঁ ইমানখিনি কষ্ট কৰি যাতে এইখিনি পাইছেহি তাৰ বাবে মই বহুত সুখী আৰু তেওঁৰ ওপৰত মই আশীৰ্বাদ থাকিল। APSCৰ ফলাফল অনুসৰি চামগুৰি গেন্ধালীৰ অনুপম শইকীয়া এছিষ্টেণ্ট একাউণ্ট অফিচাৰ হ'ল। অসমীয়া মাধ্যমৰ ছাত্ৰ অনুপম শইকীয়াৰ এই সফলতাৰ যাত্ৰাও সহজ নাছিল। মনটো যথেষ্ট আজি আনন্দিত, যিখিনি কষ্ট কৰিছিলোঁ তাৰ ফল পালোঁ। অনুপমে অসমীয়াতে লিখিছিলে, অসমীয়া বিভাগৰ ছাত্ৰ আছিলে, অসমীয়া বিভাগ কেতিয়াও বিভাগ কেতিয়াও অন্তৰা হ'ব নোৱাৰে সেই কথা পুনৰ প্ৰমাণ কৰি দিছে অনুপমে, নহয় জানো? হয়, নিশ্চিতভাৱে মই আশা কৰিছোঁ আৰু মোক দেখি পেলাই আৰু বহুখিনি অনুপ্ৰাণিত হ'ব অসমীয়া ভাষাত লিখিবলৈ। দিন হাজিৰা কৰা পিতৃয়ে কষ্টৰে ডাঙৰ মানুহ কৰিছে পুত্ৰ অনুপম শইকীয়া। চাকৰিটো নাই তেতিয়া, বহুত কষ্ট কৰিছোঁ, দিন হাজিৰা কৰি পেলাই ঘৰ হাজিৰা কৰিব লগা হৈছে, বাহিৰত কাম কৰিবগৈ যাব লগা হৈছে, এনেকুৱা হৈছে মানে চলাব নোৱাৰা হৈ গৈছোঁ। আৰু এতিয়া ল'ৰা অফিচাৰ হ'ল, এতিয়া ভাল হ'ল। অনুপম শইকীয়াৰ পিতৃ মাতৃ পুত্ৰৰ সফলতাত আজি আবেগী। ভাল লাগিছে, ভালকৈ পঢ়িছিলে সৰুৰে পৰা, কিন্তু টিউচন টিউচন নাই, যিখিনি পঢ়ে স্কুলত পঢ়ে ঘৰত পঢ়ে সেয়াই। অসম লোকসেৱা আয়োগৰ নিযুক্তি পৰীক্ষাত 79 নম্বৰ স্থান লাভেৰে উত্তীৰ্ণ হ'ল শিৱসাগৰ ৰেডক্ৰছ ৰোডৰ নিবাসী প্ৰেৰণা শইকীয়া সোণোৱালে। মোৰ বহুত ভাল লাগিছে এই সাফল্য পাই, আৰু তাৰ ওপৰে মই বহুত মোৰ ভাল লাগিছে যে মাক মই সকাহ দিবলৈ পাৰিছোঁ, এটা বহুত দীঘলীয়া যাত্ৰাৰ আজি অন্ত পৰিছে। মই ভাবোঁ যে এইটো এটা নতুন আৰম্ভণি হয় মোৰ জীৱনৰ। প্ৰেৰণা শইকীয়াৰ সফলতাৰ সংগ্ৰামো সহজ নাছিল। নৱম শ্ৰেণীত পঢ়ি থাকোঁতেই পিতৃহাৰা হোৱা প্ৰেৰণাৰ মাতৃয়ে জিলা আয়ুক্ত কাৰ্যালয়ৰ চৌহদত এখন ফটোষ্টেটৰ দোকান দি পৰিয়াল চলাই আহিছে। জীয়ৰীৰ সফলতাত আজি আৱেগিক হৈ পৰিছে মাতৃ। সাফল্যত তাই বহুত কষ্ট কৰিছে, দিন ৰাত পঢ়ে, ডাবুল এম এ কৰিলে, দুটা নেট ক্লিয়াৰ কৰিলে, জে আৰ এফ পালে। মোৰ তুমি ইমান পঢ়া কেলে বোলে মা এইটোত পালোঁ এইটোতো পঢ়োঁ। দৰিদ্ৰ পৰিয়ালৰ চাহ জনজাতি যুৱতী হোজাইৰ প্ৰিয়ংকা চাহুৱে সদ্যঘোষিত APSCৰ পৰীক্ষাৰ ফলাফলত 25 সংখ্যক স্থান লাভ কৰিছে। কোনো কোচিং নোলোৱাকৈ ঘৰতে পঢ়া শুনা কৰা প্ৰিয়ংকা চাহু এতিয়া BDO হ'ব। আমাৰ ঘৰ গম পায় DC অফিচৰ ওচৰতে, তো আগৰ পৰা আমি দেখি আহিছোঁ তেনেকৈ। আৰু মই ইণ্ডিভিজুৱেলি কিছুমান অফিচাৰক লগ পালোঁ, আমাৰ ইয়াত মানে আগতে DC আছিলে, তো তেখেতলোকৰ পৰা আমি ইনস্পিৰেশ্যন ঘৰৰ পৰা পঢ়িছোঁ। বেছি সময়তো নেপালোঁ পঢ়িবৰ কাৰণে, কাৰণ মই লেট ষ্টাৰ্ট কৰিছিলোঁ, গতিকে প্ৰিলিমছৰ কাৰণে 2 মাহ পঢ়িছোঁ, মেইনছৰ কাৰণে একজেক্টলি 2 মাহেই। ডাকঘৰৰ পোষ্ট মাষ্টাৰ হিচাপে কাৰ্যনিৰ্বাহ কৰি APSC পৰীক্ষাৰ বাবে প্ৰস্তুতি চলোৱা প্ৰিয়ংকাৰ সফলতাত আনন্দিত ওচৰ চুবুৰীয়াসকলো। চাকৰি আজি আমি শংকৰনগৰ গাঁওবাসী আৰু বৰবা হাইস্কুলৰ শিক্ষক ছাত্ৰ ছাত্ৰীকৰ বহু সুখী, কাৰণ প্ৰিয়ংকা চাহু আমাৰ বৰবা হাইস্কুলৰ এগৰ ছাত্ৰী আছিলে, খুব চোকা ছাত্ৰী আছিলে। চাহ জনজ হিচাপে হোজাই জিলাৰ তাই একমাত্ৰ ছোৱালী যি APSC ক্লিয়াৰ কৰিলে। আমি ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ ভৱিষ্যত দিনবিলাকত আৰু উন্নতি কৰক। বয়স হেঙাৰ নহয়, এইবাৰৰ APSC পৰীক্ষাৰ ফলাফলত তাকেই প্ৰমাণ কৰি 46 বছৰ বয়সত সফলতা লাভ কৰিলে সীতাজখলাৰ মঞ্জীৱ শৰ্মাই। অসম লোকসেৱা আয়োগৰ ফলাফলত জিলিকিল আজমল IAS একাডেমি। আজমল IAS একাডেমিৰ 36 গৰাকী শিক্ষাৰ্থীয়ে এইবাৰ পৰীক্ষাত স্থান লাভ কৰিবলৈ সক্ষম হৈছে আৰু তাৰ পৰিপ্ৰেক্ষিতত আজমল IAS একাডেমিৰ উদ্যোগত হোজাইত দেখা গ'ল সমদল। আজমল IAS একাডেমিৰ দৰে BTR চৰকাৰৰ বডোফা UN ব্ৰহ্ম Super 50 মিছনেও দেখুৱালে সফলতা। BTR চৰকাৰৰ বডোফা UN ব্ৰহ্ম Super 50 মিছনৰ 7 গৰাকী শিক্ষাৰ্থীয়ে স্থান লাভ কৰিলে সদ্যঘোষিত অসম লোকসেৱা আয়োগৰ পৰীক্ষাত। 7 জনে পাছ করলে তো মই বহুত সুখী। আমার BTR সরকারের যে ইনিশিয়েটিভ Super 50 মিশন,
ফার্স্ট টাইম সাতজন আমার বিটিআর অঞ্চলের লড়া ছালী সকল মানে ক্লিয়ার করেছে। ব্যুরো রিপোর্ট, নিউজ 18, অসম নর্থ ইস্ট।